Oh. Hello students, কি খবৰ তোমালোকৰ? ভালে আছা সকলোৱে? তোমালোকে এতিয়া কি পঢ়ি আছা 10ত? হট কোৱেশ্চনছ খিনি কৰি আছা নাই? বেগু চাই যে পঢ়াই আছে। আজি মই তোমালোকৰ এৰিথমেটিক প্ৰগ্ৰেছন কৰাম। ঠিক আছে? তো তোমালোকে আজি ক্লাছটো ভালকে ধুনীয়াকে মন দিবা। ঠিক আছে? এতিয়া চোৱা এৰিথমেটিক প্ৰগ্ৰেছন বুলি ক'লে আমি কি বুজো? প্ৰথম কথা নামটোতে সোমাই আছে যে সেকেন্ড ওয়ার্ডটো চোৱা প্ৰগ্ৰেছন তাৰমানে কিবা এটা বস্তু আগুৱাই গৈ আছে কেনে গৈ আছে সেইটো আমি জানিব লাগিব হয় না নাই ধৰি লোৱা তোমালোকৰ দেউতাই আজি তোমালোকক 100 টকা এটা ঠিক আছে সেই 100 টকাটো তোমালোকে কি কৰিলে তোমালোকৰ ঘৰত এটা পিগি বেংক আছে পিগি বেংক মানে আগতে যে য'ত পইচা ভৰাই থৈ দিয়া সেইটো তো তোমালোকৰ দেউতাই 100 টকা এটা দিলে এতিয়া সেই 100 টকাটো তোমালোকে ভৰাই পিগি বেংকটো ঠিক আছে তাৰ পিছত প্ৰতিদিনে 10 টকা 10 টকা 10 টকা 10 টকাকে তেনেকে তোমালোকৰ দেউতাই দিয়ে আৰু তোমালোকে সেই 10 টকাটো আকৌ পিগি বেংকত ভৰাই থোৱা প্ৰতিদিনে ঠিক আছে ঠিক তেনেকে তোমালোকে এবছৰ ৰাখিলা এতিয়া সেই এবছৰত কিমান পইচা জমা হ'ল সেই পিগি বেংকত সেইটো তোমালোকে ক্যালকুলেট কৰিব হলে বহুত টাইম লাগিব হয় না নাই কিন্তু এই যে এৰিথমেটিক প্ৰগ্ৰেছনটো কি কৰে আমাৰ সেই ক্যালকুলেশনটো কৰিবলৈ সহজ কৰি পেলাই ঠিক আছে সহজ হৈ যোৱাৰ পিছত কি হয় আমি ডাইৰেক্টলি ফৰ্মুলা ইউজ কৰি পিনি আমি তাৰে উত্তৰটো পাওঁ সেইকাৰণে আমাৰ এৰিথমেটিক প্ৰগ্ৰেছন বহুত ইম্পৰ্টেন্ট কাৰণ আমি যিকোনো এটা ক্যালকুলেশন একদম সহজতে কৰি দিব পাৰো যেনেকে ফৰ এক্সাম্পল তোমালোকৰ 1 ৰ পৰা 100 লৈকে কোনবাই ক'লে যে মোক 1 ৰ পৰা 100 লৈকে কাউন্ট কৰি দিয়া 2 সেকেন্ডত তাই কি কৰিবা obviously কিবা নহয় কিবা ফৰ্মুলাটো ইউজ কৰিবা সেই ফৰ্মুলাটো কোনে দিয়ে এই এৰিথমেটিক প্ৰগ্ৰেছনে দিয়ে এৰিথমেটিক প্ৰগ্ৰেছনৰ দ্বাৰা আমি কি কৰিব পাৰো সেই ফৰ্মুলাটো যদি পুট কৰি দিও তেনেহলে আমি ডাইৰেক্টলি 1 ৰ পৰা 100 লৈকে ক্যালকুলেট কৰিব পাৰো যেনেকে তোমালোকে জানা n * n+1 divided by 2 হয় না নাই ইমানখিনি তোমালোকে বেসিক কনসেপ্টস অলৰেডি তোমালোকৰ ক্লিয়াৰ আছে এতিয়া আমি কি কৰিম তোমালোকৰ এক্সামত যোনবোৰ কোৱেশ্চনছ আহিব পাৰে সেই কোৱেশ্চনছ বিলাক আমি এটা এটাকে ডিসকাস কৰিম ঠিক আছে আৰু মই ভাবো তোমালোকৰ অলৰেডি তোমালোকে যিমানখিনি পঢ়িলা আমাৰ বেসিক ক্লাसेছত তোমালোকে যোনখিনি পাইছা তাৰ পৰা obviously তোমালোকৰ কনসেপচুৱেল ক্লিয়াৰিটিটো হৈ আছে ৰাইট সেই কনসেপ্টছ খিনি আমি লৈ পিনি আমি যিমান আছে সামস খিনি বিভিন্ন ধৰণৰ সামস আমি কৰিবলৈ চেষ্টা কৰিম ঠিক আছে আৰু সেই সামস খিনিৰ পৰা তোমালোকে এক্সামত যেনেকুৱা ধৰণৰ কোৱেশ্চনছ নাহক কিয় তোমালোকে এটেম্প কৰিব পাৰিবা ঠিক আছে তো হা আমি ক্লাসটো স্টার্ট কৰো with different types of questions okay তো চেপ্টাৰটো হল অলৰেডি গম পাইছাই এৰিথমেটিক প্ৰগ্ৰেছন প্ৰথম কোৱেশ্চনটো হল যে আমি টার্মস উলিয়াব লাগে ঠিক আছে কোৱেশ্চনটো হল যে write the first terms of each of the following sequence whose nth term are আমাক কি দিয়া আছে nth termটো দিয়া আছে আৰু obviously তোমালোকে গম পাইছাই যে যোনটো আমাৰ স্ট্যান্ডার্ড ফর্ম এরিথমেটিক প্রগ্রেশনৰ হেতু আমি কেনেকৈ লিখো a1 a2 a3 right and it goes up to nth term an to কি হয় nth term হয় এটো এটা ফাইনাইট এরিথমেটিক প্রগ্রেশন আৰু এটো কি হয় আমাৰ যোনটো এটোক আমি ফার্স্ট টার্ম বুলি কওঁ হয় না নাই মনত পৰিছে নে এটোক আমি ফার্স্ট টাইম বুলি কওঁ আৰু an টোক আমি কওঁ এটোক আমি লাস্ট টার্ম বুলি কওঁ হয় নাই আৰু মই যে তোমালোকক যে কলো যে প্ৰথম দিনা তোমাকৰ 100 টকা দিলে সেই 100 টকাটো এটো ফার্স্ট টাইম হয় আৰু ঠিক তেনেকে প্ৰতিদিনে 10 টকা 10 টকা 10 টকাকে বঢ়াই গৈ আছে তাৰ মানে হেতু আমাৰ কি হয় কমন ডিফাৰেন্স হয়
তাৰ মানে এই যোনটো আমাৰ ইয়াৰে মাজৰ যিমানখিনি দিছে তাৰ মানে যদি আমি কমন ডিফাৰেন্স d টো যদি ডিনোট কৰো তেনেহলে কি বুলি লিখিম a1 minus a তাৰ মানে প্ৰথম দিনাখন যদি 100 টকা দিলে 10 টকা এড কৰি দিলে কিমান হ'ব 110 আকৌ 10 টকা এড কৰি দিলে কিমান হ'ব 120 এনেকে কৰি দিম হয়নে তো আমি কমন ডিফাৰেন্সটো সেকেন্ড টাৰ্মৰ পৰা ফাৰ্স্ট টাৰ্মটো সাবট্ৰাক্ট কৰিলে আমি কমন ডিফাৰেন্সটো পাওঁ আৰু এটা বস্তু তোমালোকে নটিস কৰিছানে যে কমন ডিফাৰেন্সটো সদায় কি হয় কনস্ট্যান্ট হয় কনস্ট্যান্ট মানে কি সমান সমান হয় হয় নাই ওকে এতিয়া এখিনিটো তোমালোকে বুজি পাইছাই এতিয়া আমি সামটো কৰো এতিয়া আমাক সুধিছে যে ফাৰ্স্ট টাৰ্মটো কি আমাক ইয়াত nth টাৰ্মটো দিয়া আছে আৰু nth টাৰ্মটো হয় যে an is equals to thrice n plus 2 এটো আমাক nth টাৰ্মটো দিয়া আছে ঠিক আছে আৰু আমি ফাৰ্স্ট টাৰ্মটো কি হয় এটো বিচাৰি উলিয়াব লাগে এতিয়া চোৱা এতিয়া যদি আমি এই বস্তুটো উলিয়াব লাগে a1 a2 এনেকে যদি উলিয়াই গৈ থাকিব লাগে আমাক এই টাৰ্মটো দিয়া আছে তাৰ মানে n ৰ ভ্যালু কিবা এটা হ'ব যদি ফাৰ্স্ট টাৰ্মটো উলিয়াব লাগে তেনেহলে আমি n ৰ ভ্যালু কি পুট কৰিম n ৰ ভ্যালু obviously 1 পুট কৰিম ৰাইট আমি n ৰ ভ্যালু 1 পুট কৰিম আৰু ইয়াত মই এটা বস্তু লিখিব পাইছো ৰাইট দা ফাৰ্স্ট 5 টাৰ্মস আমাক পাঁচটা টাৰ্ম লিখিব দিছে ঠিক আছে 5 টাৰ্মস আমাক পাঁচটা প্ৰথম পাঁচটা that means a1 a2 a3 a4 আৰু a5 এই পাঁচটা টাৰ্ম আমাক লিখিব দিছে ঠিক আছে তো আমি প্ৰথম কেনেকৈ লিখিম প্ৰথম আমি কি লম a1 ঠিক আছে n ৰ ভ্যালু আমি কি পুট কৰিলো n ৰ ভ্যালু 1 পুট কৰিলো যেতিয়া আমি n ৰ ভ্যালু 1 পুট কৰো তেনেহলে আমাৰ এটো কি হৈ যাব 3 into n ৰ ভ্যালু 1 পুট কৰিম plus 2 which is equals to 3 1 3 plus 2 that means আমাৰ आंसर কি হল 5 ঠিক আছে নেক্সট যেহেতু পাঁচটা টার্ম হচ্ছে সেকেন্ড আমাৰ কি n ৰ ভ্যালু কি পুট কৰিব লাগিব n ৰ ভ্যালু আমি 2 পুট কৰিব লাগিব তেতিয়া আমি কি পাম 3 into 2 plus 2 that means 3 to the 6 plus 2 which is equals to 8 হয়নে তাৰ পিছত আকৌ আমি কি পুট কৰিব লাগিব নেক্সট n ৰ ভ্যালু 3 পুট কৰিব লাগিব a3 is equals to 3 into 3 plus 2 which is equals to 3 3 the 9 plus 2 which is equals to 11 হয়নে next a to a4 that means 3 into n ৰ ভ্যালু কি পুট কৰিলো এবাৰ 4 পুট কৰিলো a into 4 3 into 4 plus 2 that means 12 plus 2 which is equals to 14 next last term that is fifth term হয় না নাই fifth termত n ৰ ভ্যালু কি পুট কৰিম a5 which is equals to 3 into 5 plus 2 that means 15 plus 2 which is equals to 7 এতিয়া তোমালোকে মন কৰা এই যোনটো আমি সিকোয়েন্সটো পালো এই সিকোয়েন্সটোত আমাৰ কমন ডিফাৰেন্সটো কনস্ট্যান্ট আছে নাই তোমাকে নিজে চোৱা a2 minus a1 কি পালো 3 পালো a3 minus a2 কি পালো ডিফারেন্স 3 পালো a4 minus a3 ডিফারেন্স কি পালো 3 পালো a5 minus a4 ডিফারেন্স কি পালো 3 পালো that means এই সামটোত আমাৰ কমন ডিফারেন্স কি হৈ আছে কনস্ট্যান্ট হৈ আছে একে হৈ আছে আৰু সেই কাৰণে আমি ক'ব পাৰো যে এটো আমাৰ এটা এৰিথমেটিক প্ৰগ্ৰেছনৰ এটা সিৰিজ হয় ঠিক আছে ওকে তো বুজি পালা কেনেকৈ আমি কৰিব লাগে বস্তুটো নেক্সট আৰু এটা আমি চাম লম an is equals to n minus 2 divided by 3 so an ৰ ভ্যালু যিয়ে দিয়া নাথাকক ন হেতু ভয় খাব নালাগে জাস্ট তোমালোকে কি কৰিব লাগে যিমান কিটা তোমালোকৰ টাৰ্মছ উলিয়াব লাগে তাৰে জাস্ট 1 2 3 4 কে তোমালোকে n ৰ জায়গাত পুট কৰি গলে হৈ গল আৰু n যত যত আছে হেতু জায়গাত যদি পুট কৰিবা তোমালোকৰ obviously সামটো ওলাই যাব ঠিক আছে তো সেই কাৰণে an ৰ ভ্যালু যিয়ে দিয়া নাথাকক হেতু কোনো ভয় কৰিব লগিয়া কথা নাই ঠিক আছে এতিয়া
যেহেতু আমাৰ ফাৰ্স্ট 5 টাৰ্মছ লিখিব লাগে তো আমি 1 ৰ পৰা 5 লৈকে লিখিম দ্যাট মিন্স n ৰ ভ্যালু আমি 1 ৰ পৰা 5 লৈকে পুট কৰিম ৰাইট সো ইয়াত আমাক দিয়া আছে n is equals to n minus 2 divided by 3 তো প্ৰথম আমি কি লম a1 1 minus 2 divided by 3 তো 1 minus 2 হলে কি হৈ যায় minus of 1 divided by 3 হয়নে next a2 is equals to 2 minus 2 divided by 3 that means 2 minus 2 কি হয় 0 divided by 3 which is equals to 0 a3 is equals to 3 minus 2 divided by 3 which is equals to 1 by 3 next a4 is equals to 4 minus 2 divided by 3 which is equals to 2 by 3 next a5 which is equals to 5 minus 2 divided by 3 which is equals to 3 by 3 that is equals to 1 so আমি কি কি পালো first 5 terms আমাৰ কি কি হয় minus 1 by 3 0 1 by 3 2 by 3 and 1 right বুজি পালা কেনেকৈ কৰিব লাগে okay so I hope এইটো concept তোমালোকৰ clear হল next আৰু এটা বেলেগ সাম আমি ট্ৰাই কৰো okay next sum to amar dia ase so that the sequence defined by an is equals to 5n minus 7 is an AP. Okay, find its common difference. এতিয়া স্যার প্রথম আমাক কি উলিয়াব দিছে প্রথম আমাক দিছে যে এটা আমাক লাস্ট টার্ম দ্যাট ইজ an টার্মটো দিয়া আছে এটো লাস্ট টার্ম হয় না আমাক লাস্ট টার্মটো দিয়া আছে আৰু আমাক কৈছে যে এই যোনটো সিকোয়েন্স হয় এটো AP হয় না নহয় দ্যাট মিন্স এটা এৰিথমেটিক প্ৰগ্ৰেছন হয় না নহয় আৰু এৰিথমেটিক প্ৰগ্ৰেছন হলে কি হ'ব লাগিব তাৰে কমন ডিফাৰেন্সটো সদায় কনস্ট্যান্ট হ'ব লাগিব হে বস্তুটো বুজি পাইছা তো দ্যাট মিন্স আমি হেটো হয় না নহয় চাব লাগিব প্ৰথম আৰু লাষ্টত আমাক কি উলিয়াব দিছে কমন ডিফাৰেন্সটো কি হয় হেটো উলিয়াব দিছে ঠিক আছে এতিয়া আমি লেটস সে আমি চাৰিটা টার্ম লৈ লওঁ ওকে আমি প্ৰথম চাৰিটা টার্ম লৈ লওঁ হে চাৰিটা টার্মৰ পৰা আমি চাম যে তাৰ কমন ডিফাৰেন্সটো সেম হয় না নহয় আৰু যদি কমন ডিফাৰেন্সটো সেম হয় তেনেহলে আমি গম পাম যে এটো এটা AP হয় ওকে সো লেটস সলভ ইট এতিয়া চোৱা an is equals to 5n minus 7 now আমি যদি প্ৰথম n ৰ ভ্যালু 1 লওঁ that is the first term a1 is equals to 5 into 1 minus of 7 which is equals to 5 minus 7 which is equals to minus of 2 right next a2 is equals to 5 into 2 minus 7 5 to the 10 minus 7 which is equals to 3 next আমি a3 is equals to 5 into 3 minus 7 which is equals to 15 minus 7 which is equals to 8 next amar a4 is equals to 5 into 4 minus 7 which is equals to 20 minus 7 that is equals to 13 এতিয়া চোৱা আমি তো প্ৰথম চাৰিটা টাৰ্ম পাই গলো -2 3 8 আৰু 13 এতিয়া আমি চাব লাগে এৰিথমেটিক প্ৰগ্ৰেছন হয় নে নহয় আমি কেনেকৈ গম পাম আমি গম পাম যেতিয়া আমাৰ এই ইয়াৰে কমন ডিফাৰেন্স কিটা একে একে হ'ব that means constant হ'ব right তো constant হয় না নহয় চাও সো প্ৰথমে কি কৰিম we can see that যে আমাৰ a2 minus a1 second term minus first term হেতু আমি কমন ডিফাৰেন্স বুলি ধৰো না নধৰো which is equals to second term to আমাৰ কি আছে 3 minus of bracket minus 2 right so which is equals to 3 minus minus কি হৈ যায় প্লাস হৈ যায় 3 plus 2 which is equals to 5 right next a3 minus a2 a3 আমাক কি দিয়া আছে a3 আমাক দিয়া আছিল 8 so 8 minus of 3 which is equals to 5 again last term that is a4 minus a3 13 minus 8 which is equals to again 5 that means প্ৰতিবাৰে আমি কি পাইছো কমন ডিফাৰেন্স তো আমি
5 5 5 that means আমি সমান পাইছো কনস্ট্যান্ট পাইছো হয় না নাই সো আমি কব পাৰোনে যে therefore the given sequence defined by an is equals to 5n minus 7 is an arithmetic progression AP right তো আমি ইয়াৰ পৰা কমন ডিফাৰেন্সটো কি গম পালো and the common difference উলিয়াব দিছিল নে নাই and the common difference is কি হয় 5 এটা আমাৰ आंसर বুজি পালা ইজি হয় ওকে নেক্সট আৰু এটা সাম কৰি চাও এবাৰ আমি উলিয়াব লাগে যে আমি দেখাব লাগে যে যোনটো আমাৰ সিকোয়েন্স দিয়া থাকিব যে লাস্ট টাইম যোনটো দি আছে তাৰ পৰা আমি সিকোয়েন্স পাম হেতু এটা arithmetic progression নহয় এবাৰ নহয় বুলি দেখাব লাগে ঠিক আছে so that the sequence defined by an is equals to thrice n square minus 5 is not an AP okay এতিয়া সব আমাৰ যেটো লাস্ট টার্মটো দি আছে nth টার্মটো দি আছে that means আমি লিখি লম an is equals to thrice n square minus 5 okay now see আমি কি উলিয়াম প্ৰথম ফার্স্ট four টার্মস উলিয়াম এতিয়া ফার্স্ট টার্ম four টার্মস তো উলিয়াৰ পিছত আমি যদি তাৰে সেকেন্ড টার্ম মাইনাস ফার্স্ট টার্ম থার্ড টার্ম মাইনাস সেকেন্ড টার্ম তেনেকে যদি কৰো আমি কি গম পাম আমি কমন ডিফারেন্সটো গম পাম okay so the first term a1 is equals to 3 into 1 square minus 5 which is equals to 1 square 1 হয় আৰু 3 into 1 3 minus 5 which is equals to minus of 2 right next a2 is equals to 3 into 2 square minus of 5 that means 3 into 2 square is 4 and minus of 5 3 4 the 12 minus 5 which is equals to কিমান হয় 7 a3 is equals to 3 into 3 square minus of 5 that means 3 square মানে কি হয় 9 minus of 5 that means 3 9s are 27 minus of 5 which is equals to 22 next we have a4 3 into 4 square 3 into 4 square minus of 5 which is equals to 3 into 4 4 are 16 minus of 5 which is equals to 48 minus of 5 which is equals to 43 right তো আমি কি পালো প্রথম চাৰিটা টার্ম আমি উলিয়াই ললো এতিয়া যেহেতু কোৱেশ্যনতে দিয়া আছে যে আমাৰ যোনটো সিকোয়েন্স হয় হেতু arithmetic progression নহয় আৰু যেহেতু নহয় বুলি দিয়া আছে তাৰ মানে আমি কি গম পাইছো ইয়াৰ পৰা যে ইয়াৰে কমন ডিফাৰেন্সটো বেলেগ বেলেগ হয় হিহত কনস্ট্যান্ট নহয় ঠিক আছে সবৰে আমি কমন ডিফাৰেন্স কিটা বেলেগ বেলেগ পাম ঠিক আছে তো আমি তো এটো দেখাব লাগিব so we can see that a2 minus a1 is equals to a2 কি আছিল আমাৰ 7 হয় নাই 7 minus of minus 2 7 minus of bracket minus 2 which is equals to 7 plus 2 which is equals to 9 next a3 minus a2 which is equals to a3 আমাৰ কিমান দিয়া আছিল 22 minus 7 22 minus of 7 which is equals to 15 next a4 minus a3 which is equals to 43 minus of 22 which is equals to 21 এতিয়া চোৱা ইয়াৰ ডিফাৰেন্স তো বেলেগ ইয়াৰ ডিফাৰেন্স তো বেলেগ তো আমি কব পাৰো নে যে therefore এনেকে লিখি দাও যে since the common difference is not constant therefore the given sequence defined by an is equals to কি দিয়া আছিল আমাৰ
thrice n square minus 5 is not an AP. Hence, so. বুজি পাইছা কেনেকে কৰিব লাগে? Okay. Next, আৰু এটা question. Question number 4. The general term of a sequence is given by an is equals to minus of 4n plus 15. Is the sequence an AP? প্ৰথম question. Is the sequence an AP? AP হয় না নাই আমি প্ৰথম দেখাব লাগে। Next দিয়া আছে যে if so যদি হয় তেনেহলে find its 15th term. এবাৰ আমি 15 নম্বৰ টাৰ্মটো উলিয়াব লাগে। Okay? And find this 15th term and the common difference. Okay? So আমি প্ৰথম কি দেখাব লাগে? প্ৰথম দেখাব লাগে যে the sequence টো আমাৰ AP হয় না নহয়। Next যদি AP হয় তেনেহলে আমাৰ 15 নম্বৰ টাৰ্মটো কি আৰু যদি 15 নম্বৰ টাৰ্মটো গম পাওঁ তেনেহলে আমাৰ common difference টো আমি উলিয়াব পাৰিম। Right? So let's solve it. Okay. এতিয়া চোৱা an দিয়া আছে আমাক minus 4n plus of 15. Right? তো আমি কি কৰিম এনেকে প্ৰথম let's say আমি 4টা টাৰ্ম উলিয়াই লওঁ তেতিয়া আমাৰ কি হয় আমাৰ common difference টো উলিয়াবলে আমাৰ সহজ হৈ যায় হয় নাই তো এখানে আমি প্ৰথম 4টা টাৰ্ম উলিয়াই লওঁ a1 is equals to minus of 4 into 1 plus 15. That means 4 into 1 4, so minus of 4 plus 15 which is equals to ইয়াত greater term হয় 15 to, so that means আমাৰ symbol to plus হ'ব আৰু আমি পাম 11. A2 will be minus of 4 into 2 plus 15. Minus of 4 to the 8 plus 15, which is equals to 7. Then A3 is minus of 4 into 3 plus 15, which is equals to minus of 12 plus 15, means 3. And A4 will be minus of 4 into 4 plus 15, which is equals to 4 for the 16, minus of 16 plus 15 is equals to minus of 1. Right? So আমি প্ৰথম 4টা টাৰ্ম গম পালো হয়নে এতিয়া প্ৰথম 4টা টাৰ্ম গম পোৱাৰ পিছত আমি কি চাব লাগিব যে এটো এটা arithmetic progression হয় না নহয় যদি হয় তেনেহলে কি পাম আমি ইয়াৰে common difference টো একে পাম so now a2 minus a1 a2 কি দি আছিল আমাৰ a2 কি পাইছিলো 7 minus 11 7 minus 11 which is equals to minus of 4 ঠিক তেনেকে a3 minus a2 a3 আমি পাইছিলো 3 minus 7 which is equals to minus of 4 আৰু a4 minus a3 which is equals to minus of 1 minus of 3 which is equals to minus of 4 এতিয়া চোৱা আমি প্ৰতিটো কেছতে common difference constant পাইছো হয়নে আমি common difference constant পাইছো that means আমি ক'ব পাৰো যে এটো এটা যোনটো সিকোয়েন্স দিয়া আছে defined by an is equals to minus 4n plus 15 এটো আমাৰ AP হয় তে লিখিব পাৰা যে since the common difference is constant therefore the sequence defined by minus 4n minus of 4n plus 15 is an AP right AP হয় আৰু আমাৰ কি উলিয়াব আছে next আমাৰ 15 টাৰ্ম টো উলিয়াব আছে that means A15 again আমাৰ 15 নম্বৰ টাৰ্ম টো that means A15 is equals to minus 4 into 15 plus 15 which is equals to minus of 60 plus 15 right so which will be equals to minus of 45 so আমাৰ 15 টাৰ্ম টো কি হয় minus of 45 and therefore and the common difference আমি common difference কিমান পাইছো minus 4 প্ৰতিটো সামৰ কাৰনে
and the common difference is minus of, right? So এটা আমাৰ answer. বুজি পাইছা কেনেকৈ উলিয়াব লাগে আৰু আমাৰ এই যোনটো সিৰিজ হয় এটো আমি দেখিয়ে গম পাইছো যে এটো ডিক্ৰিজিং অৰ্ডাৰত গৈ আছে ঠিক আছে ওকে ইজি লাগিছে নে কৰি চোৱা এৰিথমেটিক প্ৰগ্ৰেছন চেপ্টাৰটো বহুত মানে ইজি হয় ইমান কমপ্লেক্সিটি নাই ইয়াৰ তোমালোকে যিকোনো সাম উঠাই লৈ পিনি জাস্ট তোমালোকে যদি তাৰে ফাৰ্স্ট টাৰ্ম জানি যোৱা কমন ডিফাৰেন্স জানি যোৱা লাষ্ট টাৰ্ম জানি যোৱা তোমালোকে জাস্ট ফৰ্মুলা পুট কৰি দিলে গল বেলেগ একো কৰিব নালাগে ইয়াত অকল ফৰ্মুলা চাৰিটা পাঁচটা ফৰ্মুলা আছে এইকেইটা মনত ৰাখা কাম খতম ঠিক আছে বেছি ষ্ট্ৰেছ নলবা চেপ্টাৰটো কমপ্লিট কৰোঁতে জাস্ট কোৱেশ্চন উঠাবা আৰু চাবা যে তাত কি দিয়া আছে ডেটাটোতে মানে কোৱেশ্চনটোতে ডেটাখিনি দিয়া থাকিলে গমে পাই যাবা যে হেতু ভ্যালুত পুট মানে হেতু ফৰ্মুলাত পুট কৰি দিলে এনসাৰটো ওলাই যাব ঠিক আছে তো এইকাৰণে বেছি প্ৰবলেম লব নালাগে ঠিক আছে ওকে এতিয়া আমি আৰু এটা সাম কৰো ইজি লাগিছে না ঠিক আছে এতিয়া আমি আৰু এটা সাম কৰো কোৱেশ্চন নম্বৰ 5 for the following arithmetic progression কোৱেশ্চনটো দিয়া আছে যে for the following arithmetic progression লিখি ডাইৰেক্ট এপি বুলিয়ে লিখো দিয়া মই মাজে মাজে শৰ্টকাট ইউজ কৰো দেই for the following AP write the first term A and the common difference okay আমি কি উলিয়াব লাগে ফার্স্ট টার্ম আৰু কমন ডিফারেন্স তো আমি উলিয়াব লাগে ঠিক আছে অলপ টান এটা ল কোৱেশ্চনটো সো আমাৰ হল minus of 1.1 minus of 3.1 minus of 5.1 minus of 7.1 and so on ঠিক আছে এনেকে গৈ আছে এতিয়া এটো আমাৰ কি হয় জেনাৰেল এটা সিৰিজ হয় রাইট আৰু আমি যেতিয়া আমি এটা এৰিথমেটিক প্ৰগ্ৰেছনৰ ষ্টেণ্ডাৰ্ড ফৰ্ম লিখো তেতিয়া আমি কি লিখো a plus d a plus twice d এনেকে গৈ থাকে নাই এনেকে আগবাঢ়ি গৈ থাকে নাই a plus d a plus twice d a plus thrice d এনেকে আগবাঢ়ি গৈ থাকে তো দিছ যেটা আমাৰ জেনাৰেল সিৰিজটো দিয়া আছে ৰাইট তো ইয়াৰ পৰা আমি কি কব পাৰো it can be seen that আমি তো লিখি লব পাৰো it can be seen that the general form of the AP is a plus d a plus twice d and so on ঠিক আছে এনেকে গৈ থাকিব তো আমি এই বুলি লিখি লব পাৰো ৰাইট এতিয়া যদি আমি কম্পেয়াৰ কৰো আমি কম্পেয়াৰ কেনেকৈ কৰিম thus by comparing এটো আমি কি কৰিম কম্পেয়াৰ কৰো আমি কম্পেয়াৰ কৰিলে কি পাম the first term that is a is equals to minus of 1.1 right আমি a কি পালো 1.1 minus of 1.1 এতিয়া next term to কি আসলে আমাৰ a plus 2d ইয়াত আৰু এটা মই টার্ম লিখি দিও কাৰণ যেহেতু আমাৰ চাৰিটা দিয়া আছে next term to কি হয় a plus d compare কৰো a plus d is equals to minus of 3.1 right next a plus 2d is equals to minus of 5.1 আৰু a plus 3d is equals to minus of 7.1 okay এতিয়া চোৱা আমি কমন ডিফারেন্স তো গম পালোৱে যে সৰি আমি ফার্স্ট টার্ম তো গম পালোৱে যে আমাৰ a তো ওলাই গল ফার্স্ট টার্ম তো আমাৰ কি হয় minus of 1.1 এটা আমি কমন ডিফারেন্স তো উলিয়াব লাগে সো আমি যদি সেকেন্ড টার্ম তো লও that means now a plus d is equals to minus of 3.1 আৰু a ভ্যালু আমি কি পাইছো minus of 1.1 minus of 1.1 plus d is equals to minus of 3.1 which is equals to আমি যদি a minus of 1.1 to আমি কোনটো সাইডে নিও যদি আমি রাইট হ্যান্ড সাইডে লৈ যাও তেতিয়া এটো কি হৈ যাব প্লাস হৈ যাব রাইট that means d is equals to minus of 3.1 plus of 1.1
So plus minus কি plus minus হলে minus হৈ যায় so আমি কি পালো minus of 2 বুঝি পালা so আমাৰ common difference কি হয় common difference হয় আমাৰ 2 minus of 2 আৰু আমাৰ first term টো কি হয় first term টো হয় আমাৰ minus of 1.1 so হেতু আমাক উলিয়াব দিছিলে first term আৰু common difference টো উলিয়াব দিছিলে okay okay next question টো কৈছে যে next question টো কৈছে যে write the arithmetic progression when first term a and common difference মই cd বুলি লিখিছো দেই short form common difference d is given by আমি কি উলিয়াব লাগে এবাৰ আমি arithmetic progression that means আমি series টো লিখিব লাগে ঠিক আছে আমাক কি দিয়া আছে first term আৰু common difference টো দিয়া আছে তো আমাৰ first term টো কি দিয়া আছে a is equals to 1 minus of 1 আৰু d is equals to 1/2 okay a to আমাক 1 দিয়া আছে minus of 1 দিয়া আছে আৰু common difference টো আমাক half দিয়া আছে এতিয়া চোৱা আমি কি উলিয়াব লাগে arithmetic progression টো উলিয়াব লাগে that means series টো উলিয়াব লাগে যেহেতু a মানে কি হয় first term আমি কি বুলি জানো যে আমাৰ standard form টো কি হয় the ap is আমি কেনেকৈ লিখিব পাৰো a plus d a plus 2d a plus 3d and so on right so আমাক ইয়াত first term টো দিয়া আছে first term টো কি হয় here the first term a is given as minus of 1 so what will be the second term to কি হ'ব a plus d a to কি দিয়া আছে minus of 1 আৰু d to কি দিয়া আছে d to দিয়া আছে half right so a plus d মানে কি আমাৰ এটো second term হয় না নহয় that means আমি যদি লিখো এনেকৈ লিখো নাই a1 a2 a3 and so on হয় না নহয় তো আমি এটা আমাৰ কি হয় a1 হয় না নহয় তো a1 is equals to a plus d তো solve কৰো LCM 2 so 2 1 are 2 minus of 2 plus 1 which is equals to minus of half right next a2 মানে কি হ'ব a plus twice d হয় না নাই এটো আমাৰ এটো হয় না নাই a plus twice d2 so a2 আমাক দিয়া আছে minus of 1 plus 2 into 1/2 twice d value half so 2 got cancel out so minus 1 plus of 1 is equals to plus minus cancel out হৈ গল আমি কি পালো 0 পালো next আমি উলিয়াম a3 মানে কি a plus thrice d which is equals to minus of 1 plus 3 into 1/, এতিয়া আমি LCM 2 লম তো minus of 2 plus 3 so আমি কিমান পালো 1/, so এটা বস্তু নোটিস কৰিছানে যে তোমালোকৰ half কে common difference টো আছে হয় না নাই so that means আমাৰ যোনটো সুধিছে AP2 কি হয় আমাৰ AP2 হ'ব therefore এটা লিখিব পাৰো তোমালোকে therefore the AP is first term কি হয় first term আমাক দিয়া আছে minus of 1 then we have minus of 1/2 then we have 0 sorry then we have 1/2 and so on so which is the required answer okay বুজি পালা okay এতিয়া অলপ আমি স্টেটমেন্ট বেস সাম কেটামান লম ঠিক আছে স্টেটমেন্ট বেস সাম কেটামান কম স্টেটমেন্ট বেস সাম সো এক্সামত তোমালোকৰ স্টেটমেন্ট বেস সাম আহিব স্টেটমেন্ট বেস সামবোৰ সদায় তোমালোকে একদম ইম্পৰ্টেন্টলি যোনটো ডেটা দিয়া আছে হেতু প্ৰথমে সাইডত লিখি লবা ঠিক আছে
আৰু ভালকে স্টেটমেন্টটো পঢ়িবা তাত কি বুজাব দিছে কি বুজাইছে আৰু কি ডেটা দিয়া আছে আৰু কি সুধিছে ঠিক আছে আমি কৰিলেতো গম পাবি obviously so প্ৰথম স্টেটমেন্ট বেছ চাম তোমাক আমি কি উলিয়াব লাগে just find the sequence আমি sequence টো উলিয়াব লাগে ঠিক আছে find the sequence of numbers formed will be an AP or not okay যত আমি sequence পাম হেতু আমাৰ AP হয় না নহয় তো প্ৰথম কোৱেশ্চনটো দিয়া আছে যে the cost of digging a well এটা কুঁৱা যদি খান্দিবলে প্ৰথম মিটাৰটো for the first meter যদি এটা কুঁৱা খান্দা তেনেহলে প্ৰথম মিটাৰটো খান্দিবলে কিমান টকা লাগে 150 টকা ঠিক আছে প্ৰথম মিটাৰ মানে কুঁৱা এটা খান্দিব ষ্টাৰ্ট দিছো আৰু প্ৰথম মিটাৰটো খান্দোতে আমাক লাগে 150 টকা তাৰ পিছত and raises by rupees 20 for its succeeding meter তাৰ মানে প্ৰথম 1 মিটাৰটো খান্দিলি ঠিক আছে প্ৰথম 1 মিটাৰটো খান্দোতে আমাক 150 টকা লাগিলে তাৰপিছত নেক্সট আৰু 1 মিটাৰ খান্দিলে আমাক কিমান লাগিব 20 টকা 20 টকা 20 টকাকে বাঢ়ি গৈ থাকিব প্ৰতি মিটাৰতে 20 টকা 20 টকাকে বাঢ়ি গৈ থাকিব ঠিক আছে তাৰ মানে ইয়াৰ পৰা আমি কি গম পালো যে প্ৰথম মিটাৰটো খান্দোতে যেহেতু 150 টকা লাগিব হেতু আমাৰ কি হয় ফাৰ্স্ট টার্ম হয় ঠিক আছে given প্ৰথমে লিখি লবা সদায় given কি দিয়া আছে cost of digging a well for the first meter এটো ফার্স্ট টার্ম হয় না নহয় ফার্স্ট টার্ম কাৰণে ব্র্যাকেটত সদায় a বুলি লিখি লবা is equals to rupees 150 right প্ৰথম ডেটাটো আমি লিখি ললো সেকেন্ড ডেটাটো আমি লিখিম যে and the cost raises by rupees 20 for its succeeding meter okay so দুটা ডেটা আমি জি দি আছে লিখি ললো এতিয়া ইয়াৰ পৰা দেন এটা সেকেন্ড যেতিয়া আমি মিটাৰটো খান্দিম তেতিয়া আমাৰ টোটাল কষ্ট কিমান হ'ব obviously আমি যোনটো স্ট্যান্ডার্ড ফর্ম অফ arithmetic progression জানো এটা আমাৰ কেনেকৈ আগবাঢ়ি যায় a plus d a plus twice d a plus thrice d এনেকৈ আগবাঢ়ি গৈ থাকে নাই so that means আমাৰ সেকেন্ড মিটাৰটো খান্দোতে cost of digging the second meter that means a1 আমি কেনেকৈ ডিফাইন কৰো সেকেন্ড টার্মটো সদায় a plus d right আৰু এটো আমাৰ কি হয় এই যোনটো কষ্টৰ ৰেজ হৈ আছে 20 টকাকে তো এটো আমাৰ কি হয় d হয় না নহয় এটো আমাৰ কমন ডিফাৰেন্স হয় না নহয় হয় so that means a আমি কিমান পাইছো 150 টকা এটো ফার্স্ট মিটার rupees 150 plus 20 which is equals to rupees 170 okay second মিটাৰ টো খান্দুতে আমাৰ কিমান গল 170 টকা ঠিক তেনেকৈ আমি এতিয়া আৰু আগবাঢ়ি যাম নেক্সট থাৰ্ড মিটাৰটো খান্দু cost of digging the third meter তাৰ মানে আমাৰ এটো কি হ'ব a2 which is equals to a plus twice d right next page of কৰিছিলো a plus twice d to কি a to আমি পাইছিলো rupees 150 plus 2 into 20 which is equals to rupees 150 plus 40 হয়নে which is equals to rupees 190 তাৰ মানে আমাৰ কেনেকৈ আগবাঢ়ি গৈছে
150 170 190 20 টকাকে আগবাঢ়ি গৈছে so that means therefore এনেকে আমি গৈ থাকিব পাৰো যিমান লকে আমি যিমানটা টাৰ্ম আমাৰ লিখিব মন আমি এনেকে লিখি গৈ থাকিব পাৰো ঠিক আছে therefore the cost of digging a well of different lengths beleg length of different lengths are কেনেকে দিব পাৰো 150 170 190 and so on okay আমি এনেকে আগবাঢ়াই গৈ থাকিব পাৰো so and আমি ইয়াৰ পৰা কি গম পালো it is evident that আমাৰ যোনটো common difference এটা সমান হয় 20 টকাকে আগবাঢ়ি গৈছে প্ৰতিটো ক্ষেত্ৰতে 20 টকা আগবাঢ়িছে আমাৰ common difference টো একে হয় evidently the series is an AP মানে এইটো এটা arithmetic progression হয় right কিয় হয় where the first term a is equals to 150 and the common difference b is equals to 20 এটো বস্তু তোমালোকে মেনশন কৰি দিব গম পালা কেনেকে আমি গম পালো যে এটো এটা AP হয় ঠিক আছে এনেকুৱা statement based sum বিলাক তোমালোকে ভালদৰে হদাই যত এটা ডেটা দিয়া থাকে জাস্ট এটো গিভেনত হদাই লিখি লবা তেতিয়া তোমালোকৰ ভিজনটো ক্লিয়াৰ হৈ যায় ঠিক আছে ওকে আৰু এটা কোৱেশ্চন কৰো এনেকুৱা তেতিয়া আৰু কনসেপ্টটো আৰু ক্লিয়াৰ হৈ যাব যেটা আমাৰ AP হয় না শো কৰিবই লাগে obviously কোৱেশ্চনটো হল যে Divya deposited rupees 1000 at compound interest wordটো মনত ৰাখিবা compound interest ঠিক আছে at compound interest at the rate of 10% per annum at the rate of 10% per annum the amount at the end of first year second year third year and so on আমি কি উলিয়াব লাগে আমি ফার্স্ট ইয়ার সেকেন্ড ইয়ার থার্ড ইয়ার কিমান কম্পাউন্ড হৈ আছে হেতু আমি উলিয়াব লাগে আৰু obviously এটো এটা কি হ'ব AP তে হ'ব ডেফিনেটলি রাইট ওকে সো আমি AP হয় না হেতু চাবো লাগিব আৰু ইন্টারেস্টিং কথা ইয়াতে দিয়া আছে কম্পাউন্ড ইন্টারেস্ট ঠিক আছে তো সলিউশন given প্ৰথমে given লিখি লবা given কি দিয়া আছে Divya deposited rupees 1000 at compound interest short form লিখিছো per annum sorry at 10% per annum at 10% per annum okay এটা আমাৰ given দিয়া আছে এতিয়া the amount at the end of first year কিমান হ'ব therefore the amount at the end of first year so এই যোনটো 1000 টকা এটা আমাৰ কি হয় এটা obviously এটা প্ৰিন্সিপাল এমাউন্ট হয় ৰাইট ওকে আৰু এই 10% টো কি হয় আমাৰ এটো ৰেট অফ ইন্টারেস্ট হয় হয়নে কম্পাউন্ডিং মানে কি কম্পাউন্ডিং মানে কলে আমি এটো বুজো যে প্ৰথম বছৰত যোনটো আমাৰ এমাউন্ট ডিপোজিট হল ইন্টারেস্টটো লাগি সেকেন্ড ইয়াৰত হে এমাউন্টৰ ওপৰত যোনটো আমাৰ ফাৰ্স্ট ইয়াৰত এন্ডত এমাউন্টটো হল হে এমাউন্টৰ ওপৰত আকৌ 10% ইন্টারেস্ট লাগি যাব ঠিক আছে মানে এটো নহয় যে তোমাৰ যোনটো প্ৰথম ডিপোজিট কৰিলা হেতৰ ওপৰতে বাৰ 10% লাগি যোনটো আমাৰ এট দা ইয়াৰ এন্ড যোনটো আমাৰ এমাউন্ট ডিপোজিট হল হে ডিপোজিট এমাউন্টটো আকৌ নেক্সট ইয়াৰৰ কাৰণে
10% লাগি যাব হেতুকে আমি কি বুলি কম হেতুকে আমি কম্পাউন্ডিং বুলি কম ঠিক আছে তো আমাৰ at the end of first year আমি কিমান হ'ব which is equals to principal amount তো কিমান আছিলে 1000 rate of interest আমি কি কৰিব পাৰো 10% মানে কি 10 divided by 100 হয় না নাই which will be equals to 0.1 into আমি কিমান কৰিব লাগিব ইয়াৰ লগত আকৌ 1000 কৰি হয় নে which is equals to rupees 1100 so at the end of first year আমি কিমান পালো 10% interest rate আমাৰ কিমান হৈ গল 1100 টকা এটোটো ইজি আছিল ফার্স্ট টু উলিয়াব কাৰণে হয় না নাই কাৰণ 10% টু লগত এটো মাল্টিপ্লাই কৰি দিব লাগে আমি পাই গলো এতিয়া সেকেন্ড ইয়াৰ টু কাৰণে কি কৰিম ফার্স্ট ইয়াৰ টু আমি 1100 টকা পালো সো এই 1100 টকাটো লগত আকৌ আমি 10% কৰি দিম হয় না so therefore the amount at the end of second year will be equal to rupees এতিয়া আমাৰ প্ৰিন্সিপাল এমাউন্ট এতিয়া আমাৰ কি হৈ গল ফার্স্ট ইয়াৰৰ পিছত 1100 তো 1100 প্লাস again আমি কিমান লব লাগিব 10% interest that is 0.1 into 1100 right so আমি এটো যদি ক্যালকুলেট কৰো আমি কিমান পাম which is equals to rupees 1210 ঠিক আছে আমি কিমান পালো 1210 ঠিক তেনেকে থার্ড ইয়াৰ টু কাৰণে the amount at the end of third year এতিয়া আমি কোনটো এমাউন্ট লম এতিয়া আমি সেকেন্ড ইয়াৰ টু যিমান হল আমাৰ হে এমাউন্টৰ ওপৰত বেস কৰি আমি 10% লগাম হয় না নাই that means rupees 1210 plus of 0.1 that means 10% interest rate into 1210 এটো যদি ক্যালকুলেট কৰা আমি কিমান পাম rupees 1331 right so that means এতিয়া আমি কি গম পালো therefore the series is আমাৰ series to কি পালো 1100 1000 then 1100 then 1210 then 1331 and so on right আমি এনেকে পালো এটা তোমালোকে জাস্ট নিজে নোটিস কৰা যদি আমি এই ফার্স্ট টার্মৰ পৰা সেকেন্ড টার্মৰ পৰা ফার্স্ট টার্মটো মাইনাস কৰো তেনে হলে আমি কিবা এটা ডিফারেন্স পাম এই ডিফারেন্সটো আৰু এই ডিফারেন্সটো সেকেন্ড টার্ম আৰু থার্ড টার্ম আৰু সেকেন্ড টার্ম ঠিক তেনেকে ফোর্থ টার্ম আৰু থার্ড টার্ম এই গিটাৰ যদি আমি ডিফারেন্স গিটা উলিয়াও আমি একে একে পাম জানো obviously নাপাও কাৰণ আমাৰ কোৱেশ্চনতে আছিল যে আমি কি কৰিছো কম্পাউন্ড ইন্টারেস্ট কৰিছো কম্পাউন্ড ইন্টারেস্ট কৰিলে আমি কেতিয়াও এটা সিরিজ নেপাও যোনটো আমাৰ এৰিথমেটিক প্ৰগ্ৰেছন হবই নোৱাৰে ঠিক আছে তো আমি ইয়াৰে কমন ডিফারেন্স কিটা বেলেগ বেলেগ পালো সো ডেফিনেটলি আমি কব পাৰো যে therefore it is not an AP কিয় because since the common difference is different in every situation okay বুঝলা যেহেতু আমাৰ common difference তো বেলেগ বেলেগ হয় তো ডেফিনেটলি এটো আমাৰ এটা AP okay so বুজি পালা statement by sum কেনেকে কৰিব লাগে now আৰু এটা কোৱেশ্চন লম কুলিয়া বাচ্চা find 10th term of the AP আমাক AP to দিয়া আছে 1 4 7 10 and so on আৰু আমি কি উলিয়াব লাগে আমি ইয়াৰে 10th term to উলিয়াব লাগে okay এতিয়া যদি আমাৰ লাস্ট টার্ম তো an বুলি আমি জানো obviously এটো এটা ফাইনাইট arithmetic progression 10 টার্ম মানে কি আমাক এটা ফাইনাইট arithmetic progression উলিয়াব আছে তো ফাইনাইট arithmetic progressionত
সদায় কি হয় তোমাৰ লাষ্ট টার্মটো আমি কি বুলি ডিফাইন কৰো an is equals to a plus n minus 1 into d এটা আমাৰ ফৰ্মুলা হয় নে নহয় হয় নে নহয় আৰু এই ফৰ্মুলাটো আমি কৰ পৰা পাইছো যেতিয়া আমি সিৰিজটো লিখো যে a1 a2 এনেকে যদি আমি লিখি গৈ থাকো আৰু এই যদি এটো আমাৰ an টো যদি আমাৰ লাষ্ট টার্ম হয় তেন্তে ইয়াৰ আমাৰ আগৰ টার্মটো কি হ'ব obviously an minus 1 হ'ব ৰাইট আগৰ টার্মটো an minus 1 আৰু যদি আমি স্ট্যান্ডার্ড ফর্মত লিখো তেনেহলে আমি কেনেকে লিখিম a plus d a plus twice d এনেকে লিখি গৈ থাকিম নে নাই তো আমাৰ এই যোনটো লাষ্ট টার্ম হ'ব লাষ্ট টার্মটো কেনেকে ডিনোট কৰিম আমি a plus n minus 1 বুলি ডিনোট কৰিম নে নাই আমাৰ লাষ্ট টার্ম অফ দা সিরিজ ইজ আমি ডিফাইন কৰো an is equals to a plus n minus 1 into d ৰাইট এতিয়া চোৱা যেহেতু আমাক 10th টার্মটো সুধিছে তো 10th টার্মটো কি হয় আমাৰ obviously এইটো সিরিজৰ কাৰণে আমাৰ লাষ্ট টার্ম হয় ঠিক আছে তো যেহেতু লাষ্ট টার্ম হয় তো আমি কি কৰিম given ap is 1 4 7 10 and so on okay here the first term that is a is equals to first term to কি হয় 1 হয় আৰু আমাৰ common difference d to কি হয় second term minus first তো second term to 4 minus first term to আমাৰ কি হয় 1 so 4 minus 1 it will be equals to 3 আৰু যদি বাকি কিটাও যদি হয় না নহয় কমন ডিফারেন্স তো কনস্ট্যান্ট হয় না নাই চাবলে আছে তোমাকে ডাইরেক্ট চেক কৰি চাও পাৰা যে 7 minus 4 কি পাম 3 পাম that means কমন ডিফারেন্স আমাৰ প্ৰতিটো কেছৰ কাৰণে একে হয় কনস্ট্যান্ট হয় right so therefore the nth term of the ap কি হ'ব এতিয়া কৈছিলো নহয় লাষ্ট টাইমটো কি হয় an is equals to a plus n minus 1 into d এটো আমাৰ ফৰ্মুলা n is equals to a plus n minus 1 into d আৰু কেনেকে পালো অলৰেডি গম পাইছে right so আমাক কি উলিয়াব দিছে 10th term to উলিয়াব দিছে so therefore the 10th term will be a10 will be a plus 10 minus 1 into d right এনৰ জায়গাত আমি কি পুট কৰিলো 10 পুট কৰিলো এতিয়া ইয়াৰ পৰা আমাৰ a ভ্যালু কিমান দি আছে the first term ৰ ভ্যালুটো আমাৰ 1 দিয়া আছে আমি এই জায়গাত আমি 1 পুট কৰিলো 10 minus 1 is 9 আৰু d জায়গাত আমি পুট কৰিম 3 আমি 3 পাইছো so 3 which is equals to 1 plus 27 1 plus 27 which is equals to 28 তো মানে আমাৰ 10 নম্বৰ টার্মটো কি হয় 10 নম্বৰ টার্মটো আমাৰ 28 হয় ওকে বুজি পালা সো এনেকে আমি যোনটো টার্ম বুটক কিয় হেতু আমি লাষ্ট টার্ম বুলি ধৰি পিনি আমি ডাইৰেক্ট ফৰ্মুলাটো পুট কৰিলে আমি ইয়াৰে ভ্যালুটো পাম ঠিক আছে ওকে নেক্সট আৰু দুটামান কৰি চাও এনেকুৱা হয় নাই এতিয়া মই উলিয়াব যে ফাইন্ড দা nth টার্ম এবাৰ আমাক কোনটো টার্ম কোৱা নাই ডাইৰেক্টলি কৈছে যে nth টার্ম বুলি কৈছে ঠিক আছে nth term of the ap 13 8 3 minus 2 and so on ঠিক আছে আমি কি উলিয়াব লাগে nth term টো উলিয়াব পাৰিম তো এটো কাৰণে আমি কি কৰিম প্ৰথম আমি লিখিলাম যে আমাক কি দিয়া আছে given the ap is 13 8 3 minus 2 and so on আৰু আমি যেহেতু nth টার্মটো এবাৰ আমি নেজানো সো প্ৰথম ইয়াৰ পৰা আমি গম পালো যে here the first term a is equals to 13 okay common difference b is equals to second term minus first term আমি second term to কি 8 দিয়া আছে 8 minus 13 greater term কোনটো minus so আগত কি পঢ়িব minus plus minus becomes minus so minus of 5 okay এতিয়া চা ফার্স্ট টার্ম গম পালো কমন ডিফারেন্স গম পালো এতিয়া আমি কি উলিয়াব লাগে nth টার্ম টো উলিয়াব লাগে যেহেতু আমাক nth টার্ম একো দিয়াই নাই ডাইরেক্ট n বুলি কৈছে so therefore an is equals to a plus n minus 1 into d আমি এটা ফর্মুলাটো জানোৱে হয় নাই তো জাস্ট আমি ভ্যালু কিটা পুট কৰিব লাগে a ভ্যালু কি হয় 13 হয় plus n minus 1 into d ভ্যালু কিমান পালো d ভ্যালু পালো আমি minus of
Okay, so solve it. 13 plus minus becomes minus of 5n aru plus minus becomes minus becomes plus, so 5. So 13 plus 5 is 18 minus 5. So এইটোৱে হল আমাৰ n এর টার্ম। ঠিক আছে, ভয় খাব নালাগে যদি একো টার্ম দিয়া নাথাকে, তোমালোকে ভয় খাব নালাগে যে n বুলি কৈ দিলে যে এইটো কিবা বেলেগ ধৰণৰ হ'ব, সেইটো নহয়। জাস্ট n ৰ ভ্যালু এনে পুট কৰি থবা, বেলেগ একো পুট কৰিব নালাগে। যদি দিয়া থাকে যে n ৰ ভ্যালু 1 2 3 4 5 6 যি কোনো ভ্যালু যদি দিয়া থাকে তেতিয়াহে n ৰ ভ্যালু পুট কৰিব লাগে। আৰু যদি দিয়াই নাথাকে তবে যে n লিখি দিলে হৈ গ'ল, তাতেতো একো ভয় খাবলগীয়া কথাই নাই, হয় নাই? ওকে, সো বুজি এইটো পালা কেনেকে কৰিব লাগে? আৰু এটা কৰিবা নেকি? ওকে, আৰু এটা কৰি চাও তেনেহলে। তো আমাৰ এবাৰ 18 টার্মটো উলিয়াব লাগে। ঠিক আছে, 18 টার্ম of the AP, আমাক AP টো দিয়া আছে √2 √3 √2, next term to 3 √2, তাৰপিছত দিয়া আছে 5 √2 and so on। ঠিক আছে, দেখি পিনি অলপ কমপ্লিকেটেড টাইপ লাগিছে, √, দিয়া আছে কাৰণে একো নাই, √, দিয়া থাকিলে ইজি হে হয়। সলিউশন প্ৰথম লিখি লোৱা, given the AP is √2 3 √2 5 √2। ঠিক আছে, লিখি ললো। এতিয়া কি কৰিম, এতিয়া ইয়াৰ পৰা আমি ফাৰ্স্ট টার্মটো গম পালোৱেই। here the first term a is equals to √2, ফার্স্ট টার্মটো গম পালো। সেকেন্ড টার্মটো আছে, তো ইয়াৰ পৰা আমি কি উলিয়াব পাৰো, কমন ডিফারেন্স d is equals to 3 √2 minus of √2। that means আমি সেকেন্ড টার্মটো পৰা ফার্স্ট টার্মটো কি কৰিলো, মাইনাস কৰি দিলো, হৈ গল। মাইনাস কৰা এতিয়া জাস্ট ইটস এ সিম্পল ক্যালকুলেশন। সো আমি যদি ক্যালকুলেট কৰো কিমান পাম, √2 যদি আমি কমন লৈ লওঁ, তেনেহলে আমাৰ ব্ৰেকেটৰ ভিতৰত কি হ'ব, 3 - 1। that means 3 - 1 is 2 √2। আমি কমন ডিফারেন্স কিমান পালো, 2 √2 পালো, আৰু আমি ফার্স্ট টার্মটো কিমান পালো, √2 পালো, হয় নে নাই? তোমালোকৰ যদি কমন ডিফারেন্স সেম হয় নে নহয় চাবলে মন গৈছে, তেনেহলে বাকি দুটা টার্ম লৈ লওঁ, থার্ড টার্ম আৰু সেকেন্ড টার্ম কৰি দিয়া। 5 - 3 কি হ'ব, 2। that means 2 √2 এ পালো। that means এইটো আমাৰ AP হয়। ঠিক আছে, এতিয়া আমি কি উলিয়াব লাগে, we know that, লিখি লওয়া, we know that last term n is equals to a plus n minus 1 into d, এটা আমাৰ ফর্মুলা হয়, হয় নাই? এতিয়া 18 টার্ম উলিয়াব লাগে, তো obviously আমি কি কৰিম, ফর্মুলা পুট কৰি দিম। so therefore a18 is equals to a plus 18 minus 1 into d। so আমি a ভ্যালু কিমান পাইছো, a ভ্যালু পালো, ফার্স্ট টার্মৰ ভ্যালু আছিলে √2 plus 18 minus 1 17 into d ভ্যালু আমি কিমান পাইছিলো, 2 √2, right? so এতিয়া ইয়াত চোৱা, √2 আৰু √2 দুইটাতে আছে, তো obviously √2 আমি কি ল'ব পাৰো, কমন লৈ ল'ব পাৰো, হয় নে নাই? তো 17 into 2 √2, 17 into 2 হলে 34 √2 হয়, তো obviously ইয়াৰ পৰা আমি √2 টো কমন ল'বই পাৰো। যদি কমন লৈ লওঁ, ইয়াতে কি বাছিলে, 1 plus 34 which is equals to √2 into 35। that means আমি এইটো এনেকে লিখিব পাৰো নে, 35 √2। so এইটো হল আমাৰ 18। বুজি পালা? ওকে, সো ইমানখিনি যদি তোমালোকে কৰিব পাৰিছা, তেনেহলে আই হোপ তোমালোকৰ যোনখিনি বেসিক কনসেপ্টস আছিলে সেইখিনি ক্লিয়াৰ আছে। ওকে, নেক্সট ক্লাছত আমি আৰু কিছুমান বস্তু চাম, তাত আমি ডিফারেন্ট টাইপস অফ সামস উঠাম, আৰু তাৰ ৰিলেটেড আমি সাম অফ দা এৰিথমেটিক প্ৰগ্ৰেছন, তাৰ গোটেইকেইটা সাম উলিয়াব চেষ্টা কৰিম। ঠিক আছে, তেনেকুৱা কিছুমান কনসেপ্ট লৈ আমি আৰু কিছুমান সামস কৰিম। ঠিক আছে, till then take care, bye bye, thank you।